অসমীয়া যুৱতী মহিলাক লৈ ঢিঙত প্ৰাক্তন AIDF নেতাৰ বিতৰ্কিত ফেচবুক পোষ্ট। মিয়া অসমীয়াক লৈ সমগ্ৰ ৰাজ্যৰ তোলপাল লাগি থকাৰ সময়তে ঢিঙৰ ৰামপুৰ সত্ৰৰ এজন AIDF নেতাৰ বিতৰ্কিত ফেচবুক পোষ্টে তোলপাৰ লগাইছে সমগ্ৰ ৰাজ্যত। সিদ্দিকুৰ ৰহমান নামৰ AIDFৰ প্ৰাক্তন পঞ্চায়ত সভাপতিজনে ফেচবুক পোষ্টৰ জৰিয়তে সংখ্যালঘু অধ্যুষিত অঞ্চলত কৰ্মসূত্ৰে থকা অসমীয়া জীয়ৰী বোৱাৰী আৰু মহিলাসকলক এক প্ৰকাৰৰ ভাবুকি দিছে বিতৰ্কিত ফেচবুক পোষ্টৰ জৰিয়তে। অসমীয়া জীয়ৰী বোৱাৰীসকলক সিদ্দিকুৰ ৰহমানে ভাবুকি প্ৰদান কৰি কয় যে কৰ্মসূত্ৰে সংখ্যালঘু অধ্যুষিত অঞ্চলত চাকৰি কৰাৰ অসমীয়া যুৱতী মহিলাৰ লগত যদি কোনো ঘটনাৰ সংঘটিত হয় তেন্তে উজনি অসমত মিয়াক অত্যাচাৰ কৰা তিস্তা সংগঠনৰ নেতা তথা দালালসকল দায়ী হ'ব। সেয়েহে সংখ্যালঘুৰ অঞ্চলৰ পৰা শীঘ্ৰেই যুৱতী মহিলাসকলক লৈ যাবলৈ কয়। এনে বিতৰ্কিত মন্তব্যৰ পিছতেই ৰাজ্যৰ নাৰী সমাজৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ইতিমধ্যে বিতৰ্কিত মন্তব্য কৰা এইজন সিদ্দিকুৰ ৰহমানক ইতিমধ্যে ধিং আৰক্ষীয়ে সোধপোছৰ বাবে আটক কৰিছে বুলি জানিব পৰা গৈছে। এনেও বৰ্তমান আমি অসমত সুৰক্ষিত কিন্তু নহয়, আমি বৰ্তমান অসমত থকা জীয়ৰী বোৱাৰীসকল সুৰক্ষিত নহয়, আৰু তেনেস্থলত যদি তেওঁ এনেধৰণৰ বিষবাস্প বিয়পাইছে, এনেধৰণৰ মন্তব্য যদি তেওঁ দিছে, আমি ভাবোঁ তেখেতক সোনকালে কৰায়ত্ব কৰিব লাগে, আৰক্ষী প্ৰশাসনে তেখেতক এৰেষ্ট কৰিব লাগে। কাৰণ বৰ্তমান যি অসমত পৰিস্থিতি হৈ আছে, সকলোতে সাম্প্ৰদায়িক মনোভাৱ বিয়পি আছে মানুহৰ মাজত, তেনেস্থলত তেওঁ এনে যুক্তি দিয়াটো কথা নহয় আচলতে। গতিকে আমি ভাবোঁ যে তেওঁক অতি সোনকালে আৰক্ষী প্ৰশাসনে কৰায়ত্ব কৰক, কাৰণ তেওঁ এক ভাবুকি প্ৰদান কৰিছে। তেওঁ ভাবুকি প্ৰদান কৰিছে কি কাৰণে? কাৰণ তেওঁ বুজাব বিচাৰিছে যে যি সাম্প্ৰদায়িক এলেকাত যি বোৱাৰী জীয়াৰী কাম কৰি আছে তেওঁলোকক হয়তো বহু বেয়া ধৰণৰ অৱস্থাও তেওঁলোকৰ লগত কৰিব পাৰে, হয়তো শাৰীৰিকভাৱে নিৰ্যাতন কৰিব পাৰে বা হত্যা কৰিব পাৰে। তেওঁ এনেধৰণে এজন দলীয় সক্ৰিয় নেতা হৈ এনেধৰণৰ মন্তব্য তেওঁ কিয় দিব? আমাৰ যি সত্ৰৰ ওচৰতে, আমি শংকৰ আজান শংকৰ মিলনভূমিৰ ওচৰতে তেওঁ আছে, আৰু তেনেস্থলত তেওঁ এই বক্তব্য দিয়াৰ অধিকাৰ ক'ত পালে? সেয়েহে আমি ভাবোঁ ঢিঙৰ নাৰী সমাজে ভাবে যে তেওঁ অতি সোনকালে আৰক্ষী প্ৰশাসনে তেওঁৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক, কাৰণ বৰ্তমান অসমৰ যি পৰিস্থিতি, এনেধৰণৰ মানুহৰ পৰাই ভয়াৱহ ৰূপ সৃষ্টি হ'ব পাৰে। গতিকে আমি ভাবোঁ যে তেনে বিষক্ৰিয়া বিষবাস্প বিয়পোৱা ব্যক্তিসকলক সমাজত মুক্তভাৱে ঘূৰাও কোনো অধিকাৰ নাই, তেওঁলোকক কৰায়ত্ব কৰক আৰক্ষী আৰু কঠোৰৰ পৰা কঠোৰ শাস্তি তেওঁলোককো দিয়ক। হয়, চৰকাৰৰ এটাই দাবী জনাম, কাৰণ তেওঁ যিহেতু এনে মন্তব্য কৰিছে আৰু তেওঁ জেলত পৰি হয়তো তেনেধৰণৰ কাম কৰিও পেলাব পাৰে, গতিকে চৰকাৰলৈ এটাই অনুৰোধ যে তেওঁলোকে আমাৰ যি কৰ্মৰত সংখ্যালঘু এলেকাত যি আমাৰ কৰ্মৰত মহিলা আছে তেওঁলোকক সুৰক্ষা প্ৰদান কৰক, আৰু এওঁৰ ওপৰত যি সিদ্দিকুৰ ৰহমান তেওঁৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক, কাৰণ তেওঁ যি মন্তব্য দিছে এয়া আচলতে সমাজৰ বাবে এক সুস্থিৰ পৰিস্থিতি সৃষ্টি নকৰিব। কাৰণ বৰ্তমান অসমত হওক পৰিস্থিতি বহুত বেছি বেয়া, যিহেতু আমি অসমত প্ৰথমৰ পৰাই হিন্দু মুছলিম হওক বা প্ৰত্যেকটো সম্প্ৰদায়ৰ মানুহ একেলগে বাস কৰি আহিছোঁ, ভাতৃত্ববোধেৰে বাস কৰি আহিছোঁ, আমি একেলগে ভাতৃত্ববোধেৰে বাস কৰি যাম। আৰু যাতে তেনেধৰণৰ মন্তব্য, এনেধৰণৰ বিষবাস্প বিয়পোৱা কোনো ব্যক্তি, এওঁক দেখি যাতে দ্বিতীয়জন সৃষ্টি নহয়, সেইবাবে আৰক্ষী প্ৰশাসনে এওঁৰ ওপৰত কঠোৰ দায়িত্ব গ্ৰহণ কৰিব লাগে, ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মই জাষ্ট গম পাইছোঁ ষ্টেটমেণ্টটো তেখেতৰ, সিদ্দিকুৰ ৰহমানৰ, এইটো বৰ ভয়ংকৰ তেওঁ কমেণ্ট দিছে। যিটো কমেণ্ট ইয়াত মানে আমি কোনো ফিলিংছ কৰা নাই, নাই হিন্দু নাই মুছলিম, হিন্দু আৰু মুছলিমৰ মাজত আমাৰ গুড ৰিলেশ্যন কৈছোঁ, তেওঁ আজি এইটো দি দুটা গ্ৰুপৰ মাজতে ডিভিশ্যন কৰিব বিচাৰিছে। আৰু আপোনাৰ যিমান আমাৰ এয়া এৰিয়াত মানে বহুত দূৰৰ দূৰৰ পৰা উজনি আপাৰ লোৱাৰ চবৰ পৰা আহি মানুহে ইয়াতে মানে কৰ্মৰ ক্ষেত্ৰত চাকৰি বাকৰি কৰি আছে। আৰু মেইন কথা হ'ল ঢিং বহুত ছেফটি জেগা বতৰবা, আৰু আপোনাৰ তেওঁ এইটো মন্তব্য দিব নালাগিছিলে এইটো হিচাপে, আৰু আমি সঁচাকৈ এইটো শুনি বহুত বেয়া লাগিছে। আৰু তেওঁক অতি সোনকালে মানে মই ৰিকুৱেষ্ট কৰিছোঁ তেওঁক ইমিডিয়েট এৰেষ্ট কৰক, আৰু এনেকৈ মন্তব্য দিয়াৰ আগতে, আৰু বিশেষ কৰি মহিলা, এইটোতো ভুল কথা, মহিলা ছেফটি নহয়। আমাক প্ৰশাসনো এতিয়া বহুত ভাল ষ্টেপ লৈছে ষ্টেট গভৰ্ণমেণ্টো, আৰু বিভিন্ন এংগেলৰ পৰা আমি এতিয়া মানে মাজতে আমাৰ প্ৰতিবাদ হৈ গ'ল, ইয়ালৈ তেওঁ এইটো মন্তব্য দিব নালাগিছিলে মোৰ হিচাপে। আৰু প্লিজ ইমিডিয়েট ইউ টেক একশ্যন, হি শ্বুড বি এৰেষ্টেড। আৰু এটা UDFৰ ইমান পপুলাৰ নেতা হয় তেওঁ এনেকৈ কমেণ্ট কেনেকৈ দিলে, এনেকৈ ষ্টেটমেণ্ট, এইটো ষ্টেটমেণ্ট দিব নালাগিছিলে। ঢিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, মাই নিউজ এনি।